Hello friends, welcome again and again to my channel Guwahati Unlimited. আপোনালোক সকলোৱে নিজৰ নিজৰ যত্ন লৈ আছে না লৈ থাকিব কাৰণ মই সদায় হেতুৱে বিচাৰো থাম্বনেলটো দেখি তো আপোনালোকে গমই পাইছে হয় ফ্ৰেন্ডছ লৈ আইছো আজি আকৌ এটা আপোনালোকৰ কাৰণে সুপাৰ এক্সাইটিং ভিডিও আজিৰ ভিডিওত মই আপোনালোকৰ কাৰণে 145 কোটি টকা বাজেটৰ গুৱাহাটীৰ পাণ্ডুত একেবাৰে নতুনকৈ বনাই থকা স্লিপৱে প্ৰজেক্ট অৰ্থাৎ শিপ ৰিপেয়াৰ ফেসিলিটি অৰ্থাৎ জাহাজ নিৰ্মাণ কাৰখানাৰ আপডেট নম্বৰ 3 ভিডিওটো লৈ আহিছো স্লিপৱে প্ৰজেক্ট অৰ্থাৎ শিপ ৰিপেয়াৰ ফেসিলিটি নতুন নিৰ্মাণ কাৰ্যৰ ওপৰত মই অলৰেডি দুটা ভিডিও বনাইছো আপোনালোকে চাব আৰু লাষ্ট ভিডিওটো মই 3 মাহ আগতে বনাইছো আৰু এইটো আপডেট নম্বৰ 3 ভিডিওটো দেখাবলৈ আপোনালোকে বিৰাট ভাল পাব কাৰণ 3 মাহত বহুতখিনি কাম আগবাঢ়ি গৈছে আপোনালোকে দেখাবলৈ বিৰাট ভাল পাব চাওক মই কনষ্ট্ৰাকচনৰ একেবাৰে মেইন গেটৰ সন্মুখত আছো আৰু আপোনালোকে জানেই এই কনষ্ট্ৰাকচনৰ পশ্চিম ফালে পাণ্ডু পোৰ্টটো আছে মই গোটেইখিনি ডিটেইলছ কৈছো সাইড অফ ভিডিওটো হসাকে এক্সাইটিং হ'ব আপোনালোকে নিশ্চয় চিনি পাইছে এইখন হৈছে পাণ্ডুৰ ৰেলৱে বজাৰখন আৰু ৰেলৱে বজাৰত একেবাৰে লাগি আছে স্লিপৱে প্ৰজেক্টৰ নতুন নিৰ্মাণ কাৰ্যটো চাওক এইখিনি হৈছে দক্ষিণ ফাল আৰু একেবাৰে উত্তৰ ফালে আছে ব্ৰহ্মপুত্ৰ নদী আপোনালোকে জানে আৰু পাণ্ডু পোৰ্টৰ পূব ফালে বনোৱা হৈ আছে নতুন স্লিপৱে প্ৰজেক্টটো 145 কোটি টকা বাজেটেৰে তো চাওক কিমানখিনি কাম আগবাঢ়ি গৈছে আপোনালোকে আগৰ দুটা ভিডিও চাব তেতিয়া গম পাব তেতিয়া এইবোৰ হোৱাই নাছিল স্লিপৱে প্ৰজেক্টৰ নিৰ্মাণ কাৰ্য আপোনালোকে দক্ষিণ ফালৰ পৰা চাই আছে গমেই পাইছে মই মজাকে একেবাৰে উত্তৰ ফাললৈ নি আছো A to Z দেখাই আছো কিন্তু তাৰে আগতে কৈ দিওঁ যে আমাৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ফেৰী জাহাজসমূহ বেয়া হ'লে আগতে কলকাতালৈ নিব লাগিছিল তো তাতে 45 দিনৰ পৰা 50 দিন লাগি যায় তাৰোপৰি বহুত টকা বাজেটো আহি যায় কিন্তু এতিয়াও টেনশ্যন নাই উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত পাণ্ডুতেই জাহাজ নিৰ্মাণ কাৰখানাৰ এয়া চাওক নতুন নিৰ্মাণ কাৰ্য চলি আছে আমাৰ সকলোৰে কাৰণে গ্ৰেট নিউজ চাই থাকক ভিডিওটো স্লিপৱে প্ৰজেক্টৰ দক্ষিণ ফালৰ নিৰ্মাণ কাৰ্য আপোনালোকে চাই আছে সাইড হওক মই যিমান পাৰি মজাকে দেখাই আছোঁ আৰু চাওক দাদা ভাইসকলে কিমান কষ্ট কৰি কাম কৰি আছে আৰু আগৰ দুটা ভিডিও আপোনালোকে মিছ নকৰিব তেতিয়া গম পাব যে 3 মাহত কিমানখিনি কাম আগবাঢ়ি গ'ল চাওক কিমান ডাঙৰ ডাঙৰ পিলাৰৰ কাৰণে বনোৱা হৈছে আৰু আগলৈ পুৰা নিৰ্মাণ কাৰ্য চলি আছে দক্ষিণ ফালৰ নিৰ্মাণ কাৰ্য আমি অলপ ভিতৰলৈ গৈ চাওঁ পুৰা কনষ্ট্ৰাকশ্যন চলি আছে আৰু এইটো হৈছে দক্ষিণ ফালৰ এণ্ডিং পইণ্ট নতুন স্লিপৱে প্ৰজেক্টৰ প্ৰকাণ্ড প্ৰকাণ্ড পিলাৰৰ কনষ্ট্ৰাকশ্যন চলি আছে চাওক আৰু একেবাৰে আগলৈ ফ্ৰেণ্ডছ একেবাৰে ব্ৰহ্মপুত্ৰ নদীৰ পাৰলৈ শিপ ৰিপেয়াৰ ফেচিলিটিৰ কাম চলি আছে পঁচিছশ কিলোমিটাৰ দূৰ কলকাতালৈ গৈ এতিয়া আৰু আমাৰ জাহাজসমূহ ভাল কৰাৰ দৰকাৰ নাই আমাৰ অসমতে হৈ যাব বহুত কম খৰচত চাওক গুৱাহাটীৰ পাণ্ডুত চলি আছে নতুন স্লিপৱে প্ৰজেক্টৰ কাম আৰু ডিটেইলছ কৈ আছোঁ মই আপোনালোক কিন্তু ইয়াৰ পৰা চাওকচোন পুৰা চাউথৰ দক্ষিণ ফালৰ দৃশ্য এইখিনি আৰু ফ্ৰেণ্ডছ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অকল এইটো শিপ ৰিপেয়াৰ ফেচিলিটিতেই ড্ৰাই ডকিং ফেচিলিটি থাকিব একদম মজা মই দক্ষিণ ফালৰ চাইনবোৰ্ডখনৰ কাষেৰে নামি আহিছোঁ দক্ষিণ ফালৰ এইখিনি আপোনালোকে নিৰ্মাণ কাৰ্য চালে দাদাহঁতে কিমান কষ্ট কৰি কাম কৰি আছে চাওক আৰু বতৰটো ভাল নহয় ডাৱৰীয়া বতৰ তো মই যিমান পাৰি ফটাফট আপোনালোক দেখাবৰ কাৰণে ট্ৰাই কৰি আছোঁ চাওক আৰু একেবাৰে ব্ৰহ্মপুত্ৰ নদীৰ পাৰলৈ নিৰ্মাণ কাৰ্য চলি আছে আপোনালোকে নিশ্চয় গম পাইছে ন পাণ্ডুত হৈ থকা স্লিপৱে প্ৰজেক্টৰ কাম L&T কোম্পানীয়ে কৰি আছে আৰু এই গোটেই প্ৰজেক্টটো ইমপ্লিমেণ্ট কৰিছে কোচিন শিপয়াৰ্ড লিমিটেড আৰু IWAI অৰ্থাৎ ইনলেণ্ড ৱাটাৰ অথৰিটি অফ ইণ্ডিয়াই একেলগে মিলি তো চাই থাকক ভিডিওটো দক্ষিণ ফালৰ নিৰ্মাণ কাৰ্য আপোনালোকে চালে মই যিমান পাৰি ভালকৈ দেখুৱালোঁ তো এটা কাম কৰোঁ বলক ৰাস্তাৰে যাওঁ একেবাৰে উত্তৰ ফাললৈ চাই থাকক
পুৰা বেৰিকেড দি দিছে, পুৰা ধামাকা কাম চলি আছেতো। তো বলকচোন আমি উত্তৰ ফাললৈ গৈ থাকোঁ, একেবাৰে ব্ৰহ্মপুত্ৰ নদীৰ পাৰলৈ বলক। দক্ষিণ ফালৰ পৰা নিৰ্মাণ কাৰ্যৰ কাষে কাষে প্ৰায় 100 মিটাৰমান আগুৱাই আহিলোঁ আৰু আপোনালোকে চাওক এইফালে এটা ৰাস্তা আকৌ গৈছে কনষ্ট্ৰাকশ্যনৰ মাজলৈ। মই সেইটো ফালৰ পৰা আহিছিলোঁ। এইবাৰ মই স্লিপৱে প্ৰজেক্টৰ উত্তৰ ফালে থকা ৰাস্তাটোৰে নামি আহিলোঁ। কনষ্ট্ৰাকশ্যনৰ একেবাৰে মাজত আহি পাইছোঁ। চাওক পুৰা ধামাকা কাম চলি আছে চাৰিওফালে, চাওকচোন। চাই থাকক, মই যিমান পাৰিম মজাকৈ দেখাবৰ কাৰণে ট্ৰাই কৰি আছোঁ। আপোনালোকে এতিয়া উত্তৰ ফালৰ নিৰ্মাণ কাৰ্য চাই আছে। তিনি 3.67 একৰ মাটিৰ ওপৰত হৈ থকা এই প্ৰকাণ্ড স্লিপৱে প্ৰজেক্টৰ আপোনালোকে নিৰ্মাণ কাৰ্য চাই আছে। উত্তৰ ফালৰ নিৰ্মাণ কাৰ্য চাই আছে। এতিয়া চাই থাকক আৰু মই যিমান পাৰি ভালকৈ দেখাবৰ কাৰণে ট্ৰাই কৰি আছোঁ। আৰু আপোনালোকে দেখাই পাইছে ৱেল্ডিং চলি আছে এতিয়া। আৰু এটা কাম কৰোঁ বলকচোন, আকৌ ৰাস্তাৰ ওপৰত উঠি যাওঁ, একেবাৰে নদীৰ পাৰলৈ গৈ চাওঁ। আহকচোন, আহক। দুয়োটা ভিডিঅ' চালে গম পাব এইফালে নিৰ্মাণ কাৰ্য হোৱাই নাছিল, কিন্তু এতিয়া চাওক ষ্টাৰ্ট হৈ গৈছে। আৰু আপোনালোকে নিশ্চয় গম পাইছে এইটো হৈছে ৰাষ্ট্ৰীয় জলপথ 2, নেশ্যনেল ৱাটাৰৱে 2। $145 কোটি টকা বাজেটৰ গুৱাহাটীৰ পাণ্ডুত একেবাৰে নতুনকৈ বনাই থকা স্লিপৱে প্ৰজেক্টৰ নিৰ্মাণ কাৰ্য আপোনালোক যিমান পাৰি ভালকৈ দেখুৱাবৰ কাৰণে দক্ষিণ ফালৰ পৰা একেবাৰে উত্তৰ ফাললৈ আহিলোঁ। আপোনালোকৰ সঁচাকৈ ভাল লাগিছে নে এই ভিডিঅ'টো? যদি সঁচাকৈ ভাল লাগিছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু আপোনালোকৰ আশীৰ্বাদ আছে মোৰ চেনেলত এটা ছাবস্ক্ৰাইবটো কৰিয়ে দিব, কাৰণ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে। তো আজিলৈ এৰিছোঁ দিয়ক, বাই বাই।